Excited ne Dora ahi ase vegetarian nai aro nervous kyo edia makeup mane korbo aha deri abia kholo joli joli pato ane ki wah hi Dora kene kwa Koina joni ready hol saba niki photo amta ki rokom bhesi tosi Hey guys, ki khobor sobor eso welcome back to the new vlog. Swagatam janaisu eti notun vlog ole finally guys ajir pura mane ajie arambho hobole goi ase biar vlog. To apnaloge sake mu galie paribo iman dinu ba bia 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 boli koi bole aji lage bia vlog ahai nai. Kino ho guys, aji hoise 8 June aru aji finally rojibar sangeet ase aru oha kaile rojibar bia hoy. Bar jontu jurun vlog disilu he vlog tu apnale bohore comment kori asile bia vlog o dibo lagibo boli. So finally aji hoise sangeet day mane aji hobo sangeet mehendi haldi aru bas iman e tinta hobo mane aru so amar program start hote hote almost 9 taun bajibo sage mo prothomote bhabisil dinote hobo boli kintu dinot aji jipade borokhon dile phale hol ratile program tu korile vlog tu ekdom khekor lage sai thigibo aru ekhon bia aloman interesting hobole goi ase interesting ga reason tu etu karon bengali aru ohomia mane dora koina mane mix hobole goi ase to teolukor get up tu aru teolukor ritual bila gute mix hobo aru ki dhuniya lagibo bia khon sai jehetu june vlog tu ekoma interesting hoisile june amar dora So Bengali aru Ohomia ritual jeta mix hobo to vlog tu mane sai bhal lagibo plus biya khon mane sai bhal lagibo So yeah, my bahar ghor ahi palu aru ahi ki pura shoot kori bole loisu gute girls party ebur je apnar logo june vlog tu dekhai silu to hebure mane sticker bur loilo ami eta gute swali bure mane photo uthi asu aru iar pisote hobo amar performance mane sangeetor performance aru haldi tu already hoi gol but mur aha late hol gane eku shoot kori bole no hol so eta dhuniya ke ami pose di photo uthilo tar pisot apnar logo sangeetor log pai asu So, what is the process? What is the process? What is the process? What is the process? Dancer performance or agote koinar karone eta cute sa cake anagol aru cake tu eta gute sali khini mili kane photo uthi ase karon photo main no aru aji vlog tu no apnaloku bas mo voice over dim pray khinite karon iman beshi loud music bojai asile so moi jodi gute real clip dibo laga hoy mo gute copyright ahibo Almost So guys, claim laga bhoyot ako ma song mute korbo laga hol kintu realot khunibo pa hoy aru moja lagil hoy aru kono kotha nai etia pise mur pal bahute jor korile moi imar college step pahori golu tothabio jor kori kori rojibai mok nasibole loi ahise aru mu face to dehi jane moi kiman beshi nervous hoy to etia nasim kintu he aru ako ma mute korbo lagibo song tu pise apnaloge je mu comment sectionot jonai je realot lage boli olop olop clip kori kene amar performance kini moi youtube ot upload korim jodi apnaloge comment sectionot mane huje aru এটা গান নাচিছো তাকো গুটে স্টেপ বলছো ফাইনালি
নাচিলো কৰিলো অকল এটা গান নাচিছো তাকো কিমান এক মিনিট মানৰ চাগে সেইটোও গোটেই ষ্টেপ ভুল বাকী যি কি নহওক অলমষ্ট 12টা বাজিলে মেহেন্দি লগাই আছে বৰ্তমান কিন্তু মোৰ ৰখিব টাইম নাই বহুত টুপইণ্ট হৈছে চ' এই আজি ব্লগটো এইখিনি এণ্ড কৰিছোঁ অকমানিকা ব্লগ চ' কাইলৈ যিহেতু বিয়া চ' বিয়া ব্লগ ধামাকৈ আহি আছে চবকে বাই বাই দিলে লগতে গুড নাইট চবকে বাই বাই ফাইনেলি ইটস ৱেডিং ডে গাইজ আজি হৈছে নেক্সট ডে যোৱাকালি বাহঁতৰ ঘৰৰ পৰা আহোঁতে আহোঁতে অলমষ্ট 12:30 মানে বাজিলহি আৰু কালি একদম নাচি নাচি হালত বেয়া গোটেই চুলি তুলি ঘামি কৰি অৱস্থা নাই এতিয়া মই শ্বেম্পু কৰিবলৈ যাবলৈ ওলাইছোঁ আৰু বিয়ালৈ চাগে আজি অলপমান লেটকৈ যাওঁ ধুনীয়াকৈ মই গা চা ধুই শ্বেম্পু টেম্পু কৰি ওলাই মেলি আহোঁ তাৰপিছত আপোনালোকক একদম কাপোৰ চাপোৰ পিন্ধা সময়ত লগ পাম এতিয়া ব্লগটো এনেই দীঘল নকৰোঁ বাৰু চ' যেতিয়া ওলাম তেতিয়া ব্লগটো কণ্টিনিউ কৰি আছোঁ আৰু এটা কথা আপোনালোকে প্লিজ মোক জনাবলৈ একদম নাপাহৰিব মানে মোৰ কালি ডান্সৰ পাৰফৰ্মেঞ্চটো চাই কেনেকুৱা পালে নাচিবতো নাজানোৱে আৰু যি এক মিনিটৰ মানে ডান্সৰ প্ৰেক্টিচ কৰিছিলে সেইটো গোটেই ধুনীয়া ষ্টেপ ভুল চ' সেয়া আৰু কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা পালে চ' গাইজ এতিয়া ওলাই আছোঁ বিয়ালৈ যাবৰ কাৰণে আৰু অলপমান কিবা কিবি মুখত খান্দি কৰি লৈছোঁ এইফালে কাপোৰ উলিয়াই লৈছোঁ মই এইযোৰ পিন্ধিম মামা বিয়াত ভালকৈ এইযোৰ মানে পিন্ধি কৰি ফটো চটো উঠিবই নাপালোঁ চ' ভাবিছোঁ এইযোৰকে পিন্ধিম বুলি ত' এইযোৰ মোৰ কাপোৰযোৰ আৰু ইফালে মায়ে এই গ্ৰীণ কালাৰ পিন্ধিম বুলি ভাবিছিলে কিন্তু এতিয়া মায়ে কেনচেল কৰি কিনে আৰু এইযোৰ বেলেগ এযোৰ পিন্ধিব আৰু এইফালে আমাৰ বেমাৰী চিখু ইমান বেমাৰী মানুহ পৃথিৱীত আছেনে মই পিন্ধিব লাগিব চিখু ইমান বেমাৰী পৃথিৱীত আছেনে চিখু হে এই পৃথিৱীত ইমান বেমাৰী মানুহ নাই আৰু গম পাৱনে আৰু অলপমান লেটেই হৈ গ'ল অলমষ্ট আমাৰ দৰা আহি পাওঁ পাওঁ লামডিঙৰ পৰা আহি আছে আমাৰ দৰা চ' নগাঁৱত পাইছে বুলি কৈছিল নেকি ন নগাঁৱত পাইছে ন চ' দৰা আহি নগাঁও পাওঁ পাওঁ চ' দৰা ঘৰ আহিব যিহেতু ধুনীয়াকৈ কাপোৰ চাপোৰ এতিয়া চেঞ্জ কৰিব এতিয়া পিন্ধিব এই বগাযোৰ চ' গাইজ এইফালে আমাৰ কইনা ড্ৰেছ চেঞ্জ এক্সাইটেড নে দৰা আহি আছে বেছি টাইট নাই আৰু নাৰ্ভাছ কিয় দেই একচুৱেলি বাহঁতৰ হোম নপৰে বাহঁতৰ এইটো কি আছিলে শংকৰ শংকৰ নিয়ম হৈছো এইটো হোম পুৰা নিয়মটো নহয় মানে পিছে ময়ো এক্সাইটেড হৈ আছো দৰাক চাবলে চ' গাইজ আমাৰ দৰা ঘৰ মানুহ আহিছে আৰু ফাইনেলি পুৰা একেবাৰে হেৰি কৰি আছে বম ফটকা ফুটাই আছে এইয়া এই সন্মুখত আছে ৱাহ গাইজ দৰা ঘৰ আহি গৈছেগে আৰু মই ইয়াত যাওঁ কইনা ওচৰলৈকে দৰা ঘৰ আহি গল তুমি ৰেডি হোৱা জলদি জলদি ৱাহ এতিয়াহে একদম পুৰা একদম অসমীয়া বোৱাৰী একেবাৰে আৰু মই মোৰ অস্ত্ৰযোৰ পিন্ধি লওঁ নহ'লে চকুত গোটেই একদম চাউল মাৰিব অলমষ্ট এঘণ্টাই হ'লহি এতিয়ালৈকে আমাৰ দৰা আহিয়ে পোৱা নাই ৰাস্তাৰ ওচৰৰ পৰা যেতিয়া বেংগলী মানুহৰ নিয়ম আৰু আমাৰ অসমীয়া মানুহৰ মানে শংকৰ শংকৰ নিয়ম মিক্স হয় ন তেতিয়া এনেকুৱাই হয় এনেকুৱাই গাইছ আপোনালোকে ভাবিছে চাগে নীলু পাপা আহি যায় মানে বিয়াখন মানে এনেকুৱাই এইখন বিয়া আৰু এইখন নীলু এইটো নীলুহঁতৰ ঘৰ মা নীলু ৰাতিচোন একেবাৰে ঘৰৰ পৰা বিয়া এনজয় কৰি আছে আৰু ন বেলেগ আৰু আৰু এইফালে আমাৰ কইনা মাক তেতিয়া আমাৰ ৰৈ ৰৈ এলাহে লাগি গলা ন আণ্টি চকী আনি লৈছে দেহি ভৰি বিষত আণ্টি ভৰি বিষাই গ'ল আৰু ধূপেই খেৰ হৈ গ'ল চাওক আমাৰ কইনা ঘৰত ধূপেই খেৰ হৈ গ'ল ইমান দেৰি কৰিছে লেট হোৱাৰ ৰিজনটো পিছত গম পালোঁ একচুৱেলি দৰাই বোলে লামডিঙৰ পৰা আহোঁতে নিজৰ আচলি মানে ড্ৰেছত অহাই নাছিলে নৰ্মেল কাপোৰ পিন্ধি আহিছিলে আৰু বাটত আহি কেনে বাছত ধুনীয়াকৈ কাপোৰ চাপোৰ চেঞ্জ কৰি আছে মানে আমাৰ অসমীয়া সাজপাৰ পিন্ধি আছিলে ত' সেইটো কাৰণে লেট হ'ল গাইজ ফাইনেলি আহি গ'ল দিয়ক আমাৰ দৰা ঘৰৰ মানুহ আৰু ছাতিচোন একেবাৰে ৰঙীন লাইক গোৱা টাইপ ছাতি লৈ আহিছে একদম বেলেগ আৰু আৰু এইফালে আমাৰ কইনা ঘৰ আকৌ ৰেডি হৈছে সৈন্য সামন্ত লৈ পেলাই গোটেইখিনি ৰেডি হৈছে এইফালে বিচনী আমাৰ যি ট্ৰেডিশ্যনেল হয় বিচনী লৈ এনেকৈ দৰাটোক আদৰে আৰু এইফালে আমাৰ আকৌ ধূপ চুপ ধুনীয়াকৈ লগাই লৈছে আহক দৰা জলদি জলদি আহক
আধা বেংগলী আধা অসমীয়া একদম এই মুকুটটো বেছি ভাল লাগিছে দৰাটো এনেকুৱা কিবা এটা পিন্ধি আহিছে তোৰ নিচিনা বহুত ধুনীয়া লাগিছে দেই বেংগলী আসামিজ গোটেই মিক্স হৈ আছে মুকুটটো পিঠা কাৰণে বেছি মানে লুকটো এনহেন্স হৈ আহিছে দেই খুব বেছি ভাল লাগিছে আৰু গাইজ ইমান ধুনীয়া যে মেকআপ কৰি দিলে মেকআপ কোনে কৰি দিলে তেওঁলোকতো বোলো চিনাকি কৰি দিওঁ এফালে আছে আমাৰ পাৰমিতা বা ফ্ৰম লামডিং কিমান ধুনীয়াকে মেকআপ কৰি দিছা বা মই মানে দেখি বহুত বেছি ভাল লাগিছে চ' আপোনালোকে যি পাৰমিতা বাৰ পৰা মেকআপ কৰিবলৈ বিচাৰে বিশেষকে লামডিং কিন্তু অনলি লামডিঙতে নহয় সকলো জেগা যায় অসমৰ চুকে কোনে চবতে যায় চ' আপোনালোকে যদি পাৰমিতা বাৰ পৰা মেকআপ কৰিবলৈ বিচাৰে তেনেহলে ডেছক্ৰিপশ্যনতে তেওঁৰ কণ্টেক্ট নম্বৰ আছে তাই মোৰ ষ্টুডেণ্টৰ মেকআপ কৰি একদম তাই যে ৰিয়েল বিয়া হয় কেনেকুৱা লাগিছে মেম আৰু টিচাৰো আজি গোটেই হেৰি বা মোৰ বিয়াটো নহলে আমাৰ পাৰমিতাই কৰি দিব ন হাই দৰা কেনেকুৱা কইনাজনী ৰেডি হল চাবা নেকি ফটো নালাগে দিয়া অলপ পিছত আহিয়ে আছে পিছে তোমাৰ লুকটো মজা লাগিছে আধা অসমীয়া দৰা আধা বেংগলী দৰা বেলেগ চ' ব্লগৰ ষ্টাৰ্টিঙতে কৈছিলোঁ আপোনালোক যে আমাৰ দৰা বেংগলী হয় আৰু আমাৰ কইনাজনী অসমীয়া হয় চ' বাহঁতৰ ৰিচুৱেল মতেই মানে বিয়াখন পতা হৈছে লাইক মানে শংকৰ সংঘৰ নিয়মত পিছে সময় বহুত দেৰি হৈ গ'লগৈ যাৰ কাৰণে মই বিয়াখন মানে গোটেই এটেণ্ড কৰিবলৈ নোৱাৰিলোঁ চ' আধাতে গুচি আহিব লগা হ'ল পিছে মোৰ ফালৰ পৰা বহুত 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 বেছি কংগ্ৰেচুলেশ্যন টু দেম আপোনালোকেও তেওঁলোকক বিয়াৰ মানে শুভেচ্ছা দিব আৰু দুয়োৰে যাতে যুগ্ম জীৱন সুখীৰে পাৰ হয় তাৰে মই কামনা কৰিছোঁ আৰু থেংক ইউ চ' মাছ গাইজ ব্লগটো এইখিনিলৈকে চাই থকাৰ বাবে নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু ভিডিঅ'টো পাৰিলে লাইক কৰি দিব চ' নেক্সট ব্লগত লগ পাম বাই বাই দিয়া নিলো দিয়া দিয়া এই তুমি কি ভাবিছা কোনে দিছে বুলি